মই ৰিমজিম দত্ত আন এটা ভিডিঅ' লৈ তোমালোকৰ মাজলৈ মই আকৌ আহিছোঁ। মই তোমালোকৰ লগত ঐশিক ভূগোলৰ 3 নম্বৰ লেশ্যন আঞ্চলিক ভূগোল পাত্ৰীৰ বিষয়ে আলোচনা কৰি আছোঁ। ইয়াৰ আগৰ এটা ভিডিঅ'ত এছিয়া আৰু আফ্ৰিকা মহাদেশৰ বিষয়ে আলোচনা কৰিলোঁ। আজি আলোচনা কৰিম ইউৰোপ আৰু ওচেনিয়া মহাদেশৰ বিষয়ে। এতিয়া তোমালোকে মেপত চাবা ইউৰোপ মহাদেশখন ক'ত আছে। ইউৰোপ মহাদেশখন আছে এছিয়াৰ উত্তৰ পশ্চিম সীমাত, হয়নে? এইটো উত্তৰ পশ্চিম সীমাত আছে, এখন এছিয়া আৰু এখন ইউৰোপ। ইউৰোপখন উত্তৰ পশ্চিম সীমাত আছে আৰু ইয়াৰ মাটিকালি হৈছে 10.9 নিযুত বৰ্গ কিলোমিটাৰ আৰু পৃথিৱীৰ স্থলভাগৰ ই 7.3% আগুৰি আছে। এতিয়া চাবা মহাদেশখন দক্ষিণে 36 ডিগ্ৰী উত্তৰ অক্ষাংশৰ পৰা উত্তৰে 71 উত্তৰ অক্ষাংশলৈ আৰু পশ্চিমে 10 ডিগ্ৰী পশ্চিম দ্ৰাঘিমাংশৰ পৰা পূবে 65 ডিগ্ৰী পূব দ্ৰাঘিমাংশলৈ বিস্তৃত। এইটো হৈছে ইয়াৰ অক্ষাংশৰ দ্ৰাঘিমাংশৰ বিস্তৃতি, মনত ৰাখিবা। তাৰপিছত চাম আমি মহাদেশখনৰ চাৰিসীমা। এতিয়া ইয়াৰ উত্তৰে আছে উত্তৰ মহাসাগৰ, দেখিছা? তাৰপিছত দক্ষিণে ভূমধ্য সাগৰ, কৃষ্ণ সাগৰ, কাস্পিয়ান সাগৰ। তাৰপিছত পূবে আছে এছিয়া মহাদেশ আৰু পশ্চিমে আছে আটলাণ্টিক মহাসাগৰ। তাৰপৰা মহাদেশখনৰ উপকূলীয় দৈৰ্ঘ্য হৈছে 38,000 কিলোমিটাৰ আৰু ইয়াৰ আটাইতকৈ ডাঙৰ দেশখন হৈছে ৰাছিয়া, এইখন ৰাছিয়া। তাৰপিছতে ইয়াৰ স্বাধীন দেশৰ সংখ্যা হৈছে 44খন। ইয়াৰ ইউৰাল পৰ্বতমালা আৰু ইউৰাল নৈ, এইখন ইউৰাল পৰ্বতমালা দেখিছানে, আৰু এইখন ইউৰাল নৈ, এইখনে এই পৰ্বত আৰু নৈখনে এছিয়াৰ পৰা ইউৰোপক পৃথক কৰিছে। তাৰপিছত ইয়াৰ ভূপ্ৰাকৃতিক গঠন অতি জটিল। এই ক্ষেত্ৰত মহাদেশখনক দুটা ভাগত ভাগ কৰিব পাৰি। পশ্চিম ফ্ৰান্সৰ পৰা ইউৰাল পৰ্বতলৈকে, মানে উত্তৰ অংশটো সমতল ভূমি আৰু ইয়াৰ দক্ষিণ অংশটো পৰ্বত পাহাৰ মালভূমিৰে যথেষ্ট উখোৰা মোখোৰা। এতিয়া চাম আমি ইউৰোপৰ দুটা পৰ্বত চিম। এইটো হৈছে আল্পছ, দেখিছা তোমালোকে, আল্পছ মাউণ্টেইন আৰু ককেছাছ মাউণ্টেইন, দেখিছা? ককেছাছ মাউণ্টেইনতে ইউৰোপৰ উচ্চতম শৃংগ মাউণ্ট এলব্ৰাছ আছে, মাউণ্ট এলব্ৰাছ, দেখিছা? ইয়াৰ উচ্চতা হৈছে 5,633 মিটাৰ আৰু আল্পছ পৰ্বতশ্ৰেণীতে আছে মাউণ্ট ব্লেক, দেখিছা? এইটো মাউণ্ট ব্লেক আৰু ইয়াৰ উচ্চতা হৈছে 4,807 মিটাৰ। এতিয়া চাম আমি ইউৰোপৰ কেইখনমান নদী। চাবা মেপত, চাবা এলব্ৰো, চেইন, ৰাইন, এলবে, ওডাৰ, ভেষ্টুলা, ভলগা, ডন, ইউৰেল, পু আৰু চাবা থেমছ। ইউৰোপ মহাদেশখন তিনিওফালৰ পৰা সাগৰ মহাসাগৰে আগুৰি আছে। ইয়াত থকা কেইটামান প্ৰধান দ্বীপ চাম আমি। এতিয়া চাবা, এতিয়া আটলাণ্টিক মহাসাগৰত থকা দ্বীপ চাবা, ব্ৰিটিছ দ্বীপপুঞ্জ, আইচলেণ্ড, ছিটলেণ্ড। তাৰপিছতে উত্তৰ মহাসাগৰত থকা চাবা এলাণ্ড, স্কটলেণ্ড, ওলেণ্ড, নভয়া, জেমাল্লা। তাৰপিছত চাবা ভূমধ্য সাগৰত থকা কেইটামান প্ৰধান দ্বীপ, ক্ৰীট, ছিচিলি, মাল্টা, ছাৰ্ডিনিয়া, কৰ্চিকা, বেলিয়ামাৰ্ক। এইকেইটা হৈছে ইউৰোপ মহাদেশত থকা প্ৰধান দ্বীপ। মহাদেশখন জলবায়ুৰ ক্ষেত্ৰত ভিন্নতা দেখিবলৈ পোৱা যায়। ইয়াৰ উত্তৰ অংশত থকা গ্ৰীণলেণ্ড, আইচলেণ্ড বা ছাইবেৰিয়া অঞ্চলটোত মেৰুদেশীয় জলবায়ু বিৰাজ কৰে আৰু সেইবাবে ইয়াত বছৰটো প্ৰায় বেছিভাগ অংশই বৰফেৰে আগুৰি থাকে। তাৰপিছতে ইয়াৰ দক্ষিণ পশ্চিম অংশটো যিহেতু দেখিছা ইয়াত মহাসাগৰ সাগৰে আগুৰি আছে, সেইবাবে ইয়াত শুকান জলবায়ু দেখিবলৈ পোৱা যায়। যিহেতু মহাসাগৰৰ বতাহৰ প্ৰভাৱ পৰে, গতিকে ইয়াত গ্ৰীষ্মকালত উষ্ণ আৰু শুকান দেখিবলৈ পোৱা যায় আৰু শীতকালত ঠাণ্ডা আৰু আৰ্দ্ৰ জলবায়ু দেখিবলৈ পোৱা যায়। লগতে মহাদেশখনৰ বাৰ্ষিক
গড় বৰষুণৰ পৰিমাণ 100 সেন্টিমিটাৰ। ইউৰোপ মহাদেশৰ ভূঅৱয়ব মৃত্তিকা জলবায়ু কৃষিৰ বাবে উপযোগী, মানে ইয়াৰ 50% মাটি কৃষিকাৰ্যত ব্যৱহাৰ কৰা হয় আৰু ইয়াৰ কৃষি পদ্ধতিও যথেষ্ট উন্নত, যিহেতু ইয়াৰ মানুহখিনি যথেষ্ট কৰ্ম নিপুণৰ আগ্ৰহী, সেইবাবে এই অঞ্চলটোত অকল কৃষিকাৰ্যই নহয় লগতে উদ্যোগীকৰণো হৈ উঠিছে। ইয়াৰ প্ৰধান শস্য বুলি ক'লে আমি ক'ব লাগিব বাৰ্লি, ৰাই, ঘাঁহ আৰু লগতে ঘেঁহু, আলু, গোম ধান, চুগাৰ বীট, ৰাই, সূৰ্যমুখী ফুল, শাক পাচলি উৎপাদন হয়। আৰু লগতে ইউৰোপ মহাদেশৰ প্ৰধান খনিজ সম্পদ বুলি ক'লে কয়লা আৰু লোৰ কথা আমি ক'ব লাগিব। আৰু ইয়াৰ পানী ব্যৱহাৰ কৰা হয় নৈৰ পৰা, পাৰ্বত্য অঞ্চলৰ পৰা যিবিলাক নৈ আহে, নৈ বৈ আহে তাৰ পৰা পানী, জলবিদ্যুৎ শক্তি উৎপাদন কৰা হয়, পানীও ইয়াৰ পৰা ব্যৱহাৰ কৰা হয় কৃষিকাৰ্যৰ বাবে। লগতে প্ৰাকৃতিক গেছ কিছু পৰিমাণেহে ইয়াৰ উৎপাদন হয়, প্ৰাকৃতিক গেছৰ ক্ষেত্ৰত ই ইমান চহকী নহয়। লগতে পৃথিৱীৰ ভিতৰতে ইংলেণ্ড, জাৰ্মানী, ফ্ৰান্স, ছুইডেন, বেলজিয়াম, ইটালী আদি কেন্দ্ৰ কৰি ইউৰোপ মহাদেশতে সৰ্বপ্ৰথম শিল্প বিপ্লৱৰ সূচনা হৈছিল। ইউৰোপ মহাদেশৰ লোকসকল মূলতঃ ককেশীয় গোষ্ঠী, কিন্তু ক্ষুদ্ৰ ক্ষুদ্ৰ জাতি জনগোষ্ঠী পাৰ্থক্যৰ বাবে মহাদেশখনত ক্ষুদ্ৰ ক্ষুদ্ৰ বহুতো দেশৰ সৃষ্টি হৈছে। ইউৰোপ মহাদেশৰ জনসংখ্যা হৈছে 733 নিযুত, অৰ্থাৎ বিশ্বৰ মুঠ জনসংখ্যাৰ 11%। এতিয়া এই ৰাছিয়াক বাদ দিলে সৰ্বোচ্চ জনসংখ্যাৰ দেশখন হ'ব জাৰ্মানী, আৰু ইয়াৰ উত্তৰ পূব অংশৰ বাহিৰে প্ৰায় অঞ্চলবিলাকতে জনসংখ্যাৰ ঘনত্ব দেখিবলৈ পোৱা যায়, যেনেকৈ অষ্ট্ৰিয়া, হাংগেৰী, ছুইজাৰলেণ্ড বা ইটালীৰ ৰোম অঞ্চল, স্পেইনৰ কেটালোনিয়া, এই অঞ্চলবিলাকত জনসংখ্যাৰ ঘনত্ব দেখিবলৈ পোৱা যায়। এতিয়া আমি চাম ইউৰোপৰ কেইখনমান প্ৰধান ঠাইৰ ৰাজধানীৰ সৈতে। চাবা মেপত চাবা তোমালোকে, যুক্তৰাষ্ট্ৰৰ লণ্ডন, ফ্ৰান্সৰ পেৰিছ, স্পেইনৰ মাদ্ৰিদ, ছুইজাৰলেণ্ডৰ বাৰ্ণ, ইটালীৰ ৰোম, অষ্ট্ৰিয়াৰ ভিয়েনা, হাংগেৰীৰ বুদাপেষ্ট, জাৰ্মানীৰ বাৰ্লিন, পোলেণ্ডৰ ৱাৰ্জ, ডেনমাৰ্কৰ কোপেনহেগেন, ৰাছিয়াৰ মস্কো, এইখনেই হৈছে প্ৰধান ঠাই ৰাজধানীৰ সৈতে। এতিয়া আমি চাম ইউৰোপ মহাদেশৰ বিষয়ে আমি কি কি পঢ়িলোঁ। ইউৰোপ মহাদেশখন এছিয়াৰ পৰা উত্তৰ পশ্চিম সীমাত অৱস্থিত, ইয়াৰ অক্ষাংশ দ্ৰাঘিমাংশৰ বিস্তৃতিটো মনত ৰাখিবা, ইয়াৰ মাটিকালি 10.9 নিযুত বৰ্গ কিলোমিটাৰ, ইয়াৰ চাৰিসীমা, তাৰপিছতে ইয়াৰ উপকূলীয় দৈৰ্ঘ্য, লগতে ইয়াৰ ভূপ্ৰাকৃতিক গঠন যথেষ্ট জটিল বুলি পালোঁ, লগতে ইয়াৰ উচ্চতম শৃংগটো হৈছে মাউণ্ট এলব্ৰাছ যিটো আছে ককেশাছ পৰ্বতত, তাৰপিছত আল্পছ পৰ্বতৰ উচ্চতম শৃংগটো হৈছে মাউণ্ট ব্লেক, ইয়াৰ কেইখনমান প্ৰধান নদী, প্ৰধান হ্ৰদ আৰু প্ৰধান দ্বীপ পালোঁ, লগতে ইয়াৰ জলবায়ুৰ বিষয়ে পালোঁ, জলবায়ুৰ ভিন্নতা দেখিবলৈ পালোঁ ইউৰোপ মহাদেশত। আৰু ইয়াৰ মহাদেশখনৰ 50% মাটি কৃষিকাৰ্যৰ লগত জড়িত হৈ থাকে, লগতে অকল কৃষিকাৰ্যই নহয় ই উদ্যোগিক ক্ষেত্ৰতো আগবঢ়া, যিহেতু ইয়াৰ মানুহখিনি যথেষ্ট কৰ্ম নিপুণ আৰু আগ্ৰহী। আৰু লগতে তাৰপিছত পালোঁ ইউৰোপ মহাদেশৰ লোকসকল ককেশীয় জনগোষ্ঠী। তাৰপিছতে ৰাছিয়াক বাদ দিলে সৰ্বোচ্চ জনসংখ্যাৰ দেশখন পালোঁ জাৰ্মানী, আৰু লগতে কেইখনমান প্ৰধান ঠাই পালোঁ ৰাজধানীৰ সৈতে। ইয়াৰ পিছত আমি আলোচনা কৰিম ওচিনিয়া মহাদেশৰ বিষয়ে। এতিয়া চাবা মেপত চাবা, এই অষ্ট্ৰেলিয়া দ্বীপকে আৰম্ভ কৰি অষ্ট্ৰেলিয়া, নিউজিলেণ্ড, ঠিকছা, তাছমেনিয়া, পাপুৱা নিউগিনি, এই দ্বীপসমূহক লৈয়ে এই ওচেনিয়া মহাদেশখন গঠিত হৈছে। আৰু মহাদেশখন এছিয়া মহাদেশৰ পৰা দক্ষিণে আছে আৰু সম্পূৰ্ণৰূপে দক্ষিণ গোলাৰ্ধত অৱস্থিত। এতিয়া চাবা মহাদেশখনৰ অক্ষাংশৰ দ্ৰাঘিমাংশ বিস্তৃতি, ই উত্তৰে 0° নিৰক্ষীয় ৰেখাৰ পৰা দক্ষিণে 48° দক্ষিণ অক্ষাংশলৈ আৰু পশ্চিমে 113° পূব দ্ৰাঘিমাংশৰ পৰা পূবে প্ৰায় 180° দ্ৰাঘিমাংশলৈ বিস্তৃত। আৰু ইয়াৰ মুঠ মাটিকালি হৈছে 7.7 নিযুত বৰ্গ কিলোমিটাৰ। তাৰপিছতে চাবা ইয়াৰ এই অষ্ট্ৰেলিয়া দেশখনেই হৈছে মহাদেশখনৰ ভিতৰত বৃহত্তম দেশ আৰু পৃথিৱীৰ ষষ্ঠ বৃহৎ দেশ।
দেশখন অষ্ট্ৰেলিয়াখন আৰু ইয়াৰ উপকূলৰ দৈৰ্ঘ্য হৈছে 10,000 কিলোমিটাৰ আৰু ওচেনিয়া মহাদেশখন হৈছে পৃথিৱীৰ ক্ষুদ্ৰতম মহাদেশ এতিয়া চাবা মহাদেশখনৰ চাৰি সীমা ইয়াৰ উত্তৰে আছে জাভা সুমাত্ৰা চেলিব্ৰিজ আৰু প্ৰশান্ত মহাসাগৰ এখন প্ৰশান্ত মহাসাগৰ তাৰপিছতে দক্ষিণে আছে দক্ষিণ মহাসাগৰ ছাউদাৰ্ণ ওচেন আৰু ইয়াৰ পূবে আছে পেচিফিক ওচেন পশ্চিমে আছে ভাৰত মহাসাগৰ ইণ্ডিয়ান ওচেন ওচেনিয়া মহাদেশৰ প্ৰধান ভূখণ্ড অষ্ট্ৰেলিয়াৰ অন্যান্য দ্বীপসমূহৰ চাৰিওফালে প্ৰশান্ত মহাসাগৰে আগুৰি আছে প্ৰশান্ত মহাসাগৰীয় অঞ্চলত থকা প্ৰধান দেশ অষ্ট্ৰেলিয়া দেখিছা তোমালোকে অষ্ট্ৰেলিয়া নিউজিলেণ্ড আৰু এইফালে তোমাৰ তাস্মিনিয়া এয়া দ্বীপসমূহৰ বাহিৰেও বাকী দ্বীপসমূহক তিনিভাগত বিভক্ত কৰা হৈছে তিনিটা ভাগত বিভক্ত কৰা হৈছে প্ৰথমটো হৈছে মাইক্ৰোনেছিয়া মেলানেছিয়া আৰু পলিনেছিয়া ওচেনিয়া মহাদেশৰ মূল ভূখণ্ড অষ্ট্ৰেলিয়া এটা প্ৰাচীন মালভূমি ইয়াৰ চাৰিওফালে ঠেক উপকূলীয় সমভূমি আছে অৱশ্যে উত্তৰ উপকূলখন ইয়াৰ যথেষ্ট বহল মানে ইয়াৰ উত্তৰ উপকূলৰ কথা কৈছে যথেষ্ট বহল বুলি কৈছে যিহেতু প্ৰশান্ত মহাসাগৰ আছে ইয়াৰ মাজভাগৰ পৰা পশ্চিমলৈ এখন বিস্তৃত মৰুভূমি অঞ্চল অষ্ট্ৰেলিয়াৰ পূব অংশটো এই অষ্ট্ৰেলিয়াৰ পূব অংশটো গ্ৰেট ডিভাইডিং মাউণ্টেইন দেখিছানে গ্ৰেট ডিভাইডিং ৰেঞ্জ আৰু স্ন'ই মাউণ্টেইন দেখিছা স্ন'ই মাউণ্টেইনে সৃষ্টি কৰা উচ্চভূমি অঞ্চল আছে আৰু এই অঞ্চলক কোৱা হয় অষ্ট্ৰেলিয়ান আল্পছ ইয়াৰ প্ৰধান সৰ্ববৃহৎ নৈ দুখন হৈছে মুৰে আৰু ডাৰ্লিং দেখিছা মুৰে আৰু ডাৰ্লিং এই মুৰে আৰু ডাৰ্লিং সমভূমি অঞ্চলত ভেড়া ছাগলীৰ ঘাঁহনি ঘেঁহু মাকৈ শাক পাচলিৰ বাবে বিখ্যাত মহাদেশখন সম্পূৰ্ণৰূপে দক্ষিণ গোলাৰ্ধত অৱস্থিত বাবে ইয়াৰ নৱেম্বৰ মাহৰ পৰা ফেব্ৰুৱাৰীলৈ গ্ৰীষ্মকাল হয় আৰু মে' মাহৰ পৰা আগষ্টলৈ শীতকাল বিৰাজ কৰে আৰু দেশখনৰ দক্ষিণ পূব আৰু দক্ষিণ পশ্চিম অংশত ভূমধ্য সাগৰীয় জলবায়ুৰ বাবে শীতকালত ইয়াত বৰষুণ হয় আৰু অৱশ্যে দেশৰ মধ্যাংশৰ পৰা পশ্চিমলৈ বৃষ্টিহীন মৰু অৱস্থা বিৰাজ কৰে মহাদেশখন পৃথিৱীৰ আন প্ৰধান ভূখণ্ডৰ পৰা পৃথকভাৱে ইয়াৰ উদ্ভিদ আৰু জীৱ জন্তু কিছু সুকীয়া বিশেষকৈ অষ্ট্ৰেলিয়া দেশখনৰ কথা কোৱা হৈছে ইয়াত আৰু এই অঞ্চলৰ প্ৰধান শস্যসমূহ হৈছে কুঁহিয়াৰ মাকৈ ধান আলু আৰু ধপাত কিন্তু ভূমধ্য সাগৰীয় জলবায়ু অন্তৰ্গত অঞ্চলত প্ৰচুৰ শাক পাচলিহে উৎপাদন হোৱা দেখা যায় লগতে ইয়াত ডাউন্স ঘাঁহনিত বৈজ্ঞানিক পদ্ধতিৰে ঘাঁহৰ খেতি কৰি ইয়াত ভেড়া আৰু গোমাংস আৰু ঊণ উৎপাদন কৰি সমগ্ৰ পৃথিৱীতে ৰপ্তানি কৰা হয় এই ক্ষেত্ৰত অষ্ট্ৰেলিয়াৰ স্থান সমগ্ৰ বিশ্বত প্ৰথম বুলি কোৱা হৈছে লগতে ইয়াত উৎপন্ন হয় কেইটামান খনিজ পদাৰ্থ এইকেইটা হ'ল কয়লা লো এলুমিনিয়াম সোণ ৰূপ নিকেল পেট্ৰলিয়াম প্ৰাকৃতিক গেছ ইত্যাদি এইসমূহৰ ওপৰত নিৰ্ভৰ কৰি বহুতো উদ্যোগ গঢ়ি উঠিছে যেনেকৈ তীখা তেল শোধনাগাৰ ইঞ্জিনিয়াৰিং জাহাজ নিৰ্মাণ কপাহী বস্ত্ৰ বয়ন আদি এইবিলাক উদ্যোগ প্ৰতিষ্ঠান গঢ় লৈ উঠিছে ওচেনিয়া মহাদেশৰ দ্বিতীয় বৃহৎ দেশখন হৈছে পাপুৱা নিউগিনি দেখিছা এখন পাপুৱা নিউগিনি আৰু ইয়াৰ অৰ্থনৈতিকভাৱে ই জুম খেতিৰ ওপৰত নিৰ্ভৰশীল ইয়াৰ মানে অধিবাসী লোকসকলৰ বেছিভাগেই জুম খেতি কৰে তাৰপিছতে আছে তৃতীয় বৃহৎ দেশখন হৈছে নিউজিলেণ্ড এখন চোৱা নিউজিলেণ্ড দেখিছা এখন নিউজিলেণ্ড ইয়াৰ অৰ্থনীতি কৃষিভিত্তিক হ'লেও ইয়াত ভালেমান শিল্প উদ্যোগো গঢ়ি উঠিছে ওচেনিয়া মহাদেশৰ প্ৰধান দ্বীপসমূহ হৈছে নিউজিলেণ্ড ছলোমন দ্বীপপুঞ্জ ফিজি দ্বীপপুঞ্জ দেখিছা তাৰপিছতে এইটো পাপুৱা নিউগিনি এইকেইটা হৈছে ইয়াৰ প্ৰধান দ্বীপ ওচেনিয়া মহাদেশৰ লোকসকল বিভিন্ন জনগোষ্ঠী কিন্তু বেছিভাগেই ইউৰোপমূলৰ আৰু ইয়াৰ মুঠ জনসংখ্যা কিমান আছে 35 নিযুত বেছিভাগ লোকে অষ্ট্ৰেলিয়া দেশতে বাস কৰে অষ্ট্ৰেলিয়াত বাস কৰে আৰু তাৰপিছতে আছে ইয়াৰ কেইখনমান প্ৰধান নগৰ ব্ৰিছবেন ছিডনি মেলবৰ্ণ এভেলেইড তাৰপিছতে পাৰ্থ নিউজিলেণ্ডৰ অকলেণ্ড হেমিল্টন ৱেলিংটন পাপুৱা নিউগিনিৰ পৰ্ট মৰ্চবি ফিজি দ্বীপপুঞ্জৰ জুভা এনেকৈ কেইখনমান প্ৰধান চহৰৰ কথা নগৰৰ কথা ইয়াত দিয়া হৈছে আৰু অষ্ট্ৰেলিয়াত নগৰীয়া জনসংখ্যাৰ হাৰ আটাইতকৈ বেছি
এতিয়া আমি চাম উচিনিয়া মহাদেশৰ বিষয়ে আমি কি কি পালোঁ। এতিয়া কেইটামান প্ৰধান দ্বীপপুঞ্জক লৈ উচিনিয়া মহাদেশখন গঠিত হৈছে। এইকেইটা হৈছে অষ্ট্ৰেলিয়া, পাপুৱা নিউগিনি, নিউজিলেণ্ড, টাছমেনিয়া এইকেইটা। আৰু ইয়াৰ অক্ষাংশ দ্ৰাঘিমাংশৰ বিস্তৃতি, ইয়াৰ চাৰিসীমা, ইয়াৰ প্ৰধান নৈ, প্ৰধান সৰ্ববৃহৎ নৈকেইখন পালোঁ মুৰে আৰু ডাৰ্লিং। তাৰপিছতে অষ্ট্ৰেলিয়া পূব অংশটো গ্ৰেট ডিভাইডিং ৰেঞ্জ আৰু স্নোই মাউণ্টেইনে সৃষ্টি কৰা উচ্চ অঞ্চলটোৱে ইয়াৰ সৰ্ববৃহৎ। তাৰপিছতে ইয়াৰ কেইটামান প্ৰধান শস্য পালোঁ, লগতে মহাদেশখন উদ্যোগিক ক্ষেত্ৰতো আগবঢ়া বুলি পালোঁ। তাৰপিছতে আৰু পালোঁ যে অষ্ট্ৰেলিয়া মহাদেশতে আটাইতকৈ বেছি জনসংখ্যা আছে আৰু কেইখনমান প্ৰধান চহৰৰ বিষয়ে পালোঁ। আজি আমি আলোচনা কৰিলোঁ ইউৰোপ আৰু উচিনিয়া মহাদেশৰ বিষয়ে থুলমূলকৈ আলোচনা কৰিলোঁ। আৰু তোমালোকে যিবিলাক সাংখ্যিক তথ্য মই ক'লোঁ সেইখিনি তোমালোকে কিতাপৰ পৰা অনুকৰণ কৰিবা, যিহেতু বৈচিত্ৰৱলী যিবিলাক তথ্য আছে সেইবিলাক আপডেটেড তথ্য, গতিকে তোমালোকে কিতাপৰ তথ্যখিনি অনুকৰণ কৰিবা। আজিলৈ ইমানেই, ইয়াৰ পিছত আমি আলোচনা কৰিম উত্তৰ আমেৰিকা আৰু দক্ষিণ আমেৰিকাৰ বিষয়ে। আজিলৈ ইমানেই।